উচিত শাস্তি পাব লাগিবই যো উদ্দেশ যান বাহনৰ কিটো উদ্দেশ্য চলিব সেয়া উচিত শাস্তি পাব লাগিবই শাস্তি পাব লাগিবই চলিব সাম জীৱনত লৈ খেলা কলা ন চলিব আজিলি মাজুলী মেডিকেলে মোৰ দাদা আৰু দেউতাক হত্যা কৰিলে মোৰ দাদা আৰু দেউতা বাৰ পঞ্চল্লিছত এক্সিডেণ্ট হৈছিলে সেই মেডিকেলৰ পৰাই চুগাৰ টেষ্ট কৰি আহিছিলে তেওঁলোক ঘৰলৈ ৰাওনা হওঁতে গৰমৰটো জেঙেৰাই গড়কাপ্তানি পথত তিনিখন ৰেলী বাইকে সিহঁতক খুন্দিয়াই তিনিওখনে সিহঁতৰ গাৰ ওপৰত চলাই হাত ভৰি ভাঙি ব্ৰেইন চেইন চব ধ্বংস কৰি লৈ যোৱাত ওৱান জিৰ' এইটৰ যোগেৰে আমি গড়মূৰ অসামৰিক চিকিৎসালয় নিয়া হ'ল অসমৰিক চিকিৎসালয়ে তেওঁলোকক কোনো ট্ৰিটমেণ্ট কৰিব নোৱাৰিলে তেওঁলোকক কোনো সুৰক্ষা দিব নোৱাৰিলে কিন্তু তেনেকুৱা দুজন ইমান হেভি এক্সিডেণ্ট পেচেণ্টক তেওঁলোকে বাৰ পঞ্চল্লিছত এক্সিডেণ্ট হোৱাৰ পিছত কি কাৰণে চাৰে চাৰি বজালৈকে তেওঁলোকে ৰেফাৰ দিবলৈ থৈ দিলে যদি মোৰ দাদা আৰু দেউতাক তেওঁলোকে দুই বজাতো ৰেফাৰ দিলেহেঁতেন ডিব্ৰুগড় ডাক্তৰে বচাব পাৰিলোঁহেতেন বুলি আমাক কৈছিলে ৰেফাৰ দিয়া দেৰি হোৱাৰ কাৰণে আপোনালোকৰ পেচেণ্ট দুজন মানে মৃত্যু হ'ল এজন পেচেণ্ট আমাৰ মাজুলীৰ নয়া বজাৰ পাওঁতেই গ'ল দাদা গৈ পেলাই হেৰিয়াৰ ডিব্ৰুগড় মেডিকেলত পাওঁতেই ডাক্তৰে ক'লে বোলে তেখেতো ইতিমধ্যে মানে ডেট হৈছে কিন্তু যদি আজি আমাৰ মাজুলী মেডিকেলখনে যদি তেখেতসকলক সুৰক্ষা দিলেহেঁতেন নিৰ্দিষ্ট সময়ত যদি ৰেফাৰ দিলেহেঁতেন আজি মোৰ দাদা নুমৰিলেহেঁতেন আৰু মোৰ দেউতাক যিখন এই ওৱান জিৰ' এইট গাড়ী দিছিলে তাত অক্সিজেন চিলিণ্ডাৰ টিলিণ্ডাৰ নাই ইফালে দেউতাৰ অসুস্থ চুগাৰ পেচেণ্ট মই ইমান ৰিকুৱেষ্ট কৰিলোঁ আপোনালোকে গেছ চিলিণ্ডাৰটো দিয়ক অক্সিজেনটো দিয়ক দেউতাৰ ৰাস্তাত কিবা এটা আকস্মিক দুৰ্ঘটনা হ'ব তেওঁলোকে ক'লে যে একো নহয় ডাক্তৰে কোনো গুৰুত্বই নিদিয়ে মাজুলী প্ৰশাসনটো কামেই নাই ওৱান জিৰ' এইট গাড়ীখন বিচাৰোঁতে বিচাৰোঁতে চাৰে চাৰিটা বাজিছে বাৰ পঞ্চল্লিছত হোৱা এক্সিডেণ্টটো কিন্তু দেউতাৰ চিলিণ্ডাৰ এটা অভাৱত মৰিল কিন্তু দাদাক এফাৰ দিয়া দেৰি হোৱাৰ কাৰণে ডিব্ৰুগড় মেডিকেলে বচাব নোৱাৰিলে এয়াই আমাৰ মাজুলীৰ প্ৰশাসন এয়াই আমাৰ মাজুলীৰ চিকিৎসালয় আৰু মাজুলীৰ প্ৰশাসনে এক্সিডেণ্ট হোৱাৰ পিছত মই দেউতাক ডিব্ৰুগড়লৈ লৈ যোৱাৰ পিছত নয় বজাত ডেট হ'লত আকৌ মই ৰিটাৰ্ণ মই মাজুলীৰ গড়মূৰ মেডিকেললৈ লৈ আহিলোঁ গড়মূৰ মেডিকেলত দেউতাক ডাক্তৰে ডেট বুলি কোৱাত তাৰপৰা পুলিচ প্ৰশাসনে গৈ যে দেউতাক প'ষ্টমৰ্টন কৰিব লাগিব প'ষ্টমৰ্টন কৰাৰ পিছত আজি আমি দিব নোৱাৰোঁ আজি নহ'ব কাইলৈহে হ'ব আপুনি থৈ যাওক দেউতাক মগত থৈ দিলে তাৰপিছত মই দোষীকেইজনক কৰায়ত্ব প্ৰশাসনে কৰিলে নেকি থানাত এজাহাৰ এখনো দিওঁ মই চাওঁ বুলি ভাবিলোঁ তাৰপিছত মই থানালৈ আহিলত মই দোষীকেইজনক চালোঁ কাঠ গঁড়ালত থৈ দিছে আৰামত এনে মানে ব্লেংকেট এখন দিছে ব্লেংকেটতে মোৰ সেই মূৰত গাউ কৰি লৈ দুইটাই আৰামত কথা পাতি আছে প্ৰশাসন বাহিৰত তাৰপৰা মই গৈ পোৱাত ওচি ছাৰ নাই অচি ছাৰ কেনিবা গ'ল মই অচি চাক মাতিলত অচি ছাৰ আহিলত মই অচি ছাঁক ক'লোঁ মোৰ এটাই দুখ লাগিলে এই দুজন অপৰাধীয়ে দুটা মানুহক ডেথ কৰাৰ পিছত মাজুলীৰ প্ৰশাসনে তেওঁলোকক হেণ্ডকাপ এডাল লগাই থ'বলৈ অকণমান শাস্তি দিবলৈ হেণ্ডকাপডালৰ অভাৱ হ'ল মৰা মৰি গ'ল প্ৰশাসনৰ গুৰুত্ব নাই আৰু বিশেষকৈ মাজুলী মেডিকেলখনে মোৰ দেউতা আৰু দাদা এক্সিডেণ্ট হ'ল উদন্ত লোৱা মই সেইটো নকওঁ কিন্তু মাজুলী মেডিকেলখনে কিয় ইমান হেভি পেচেণ্টকেইটাক তোমালোকে ট্ৰিটমেণ্ট কৰিব নোৱাৰা যোৰহাট মাজুলী আছে অ গড়মূৰ চিভিলত আই চি ইউ আছে কিবা আছে তেওঁলোকে একো সিদ্ধান্ত দিব নালাগে মানে একো নকৰিলে আৰু ডাক্তৰ কেইজনেও আমাৰ মানে গাৰ্জেণ্টক একো কথা কোৱা নাই তেওঁলোক মানে লৈছে ঢাপৰিছে ইফালে সিফালে কিবা কিবি কামতহে গৈছে তেওঁলোকে গাফিলতি কৰাৰ কাৰণে আজি দুইজন পেচেণ্ট চিভিলে আপুনি নিয়াৰ পিছত কিমান দেৰি পিছত ৰেফাৰ কৰিছে চিভিললৈ মই নিয়া বাৰ পঞ্চল্লিছৰ কেছটো মোক চাৰি বজাৰ ৰেফাৰ দিছে ডিব্ৰুগড়লৈ ডিব্ৰুগড় তাকো ওৱান জিৰ' এইট নাই নাই গোটেই মোৰ মানুহে মিত আত্মীয়ই মানে হুলস্থুল কৰিলেতো ওৱান জিৰ' এইট নাই তাৰপৰা জেঙাই ওৱান জিৰ' এইট এখন মাতি মাতি আনিলে তাকো সেইখনত চিলিণ্ডাৰ টিলিণ্ডাৰ একো নাই অক্সিজেন নাই দেউতাক লৈ গ'লো অক্সিজেনৰ অভাৱত মাজুলীতেই মৰিলে দাদাই গৈ পেলাই ডিব্ৰুগড় মেডিকেলখন নেপালে ডাক্তৰে ক'লে বোলে ডেট ইতিমধ্যে ৰেফাৰ দিয়া দেৰি হ'ল অকণমান সোনকালে হাঁহ হেঁতেন হয়তো আমি কিবা এটা কৰি দিব পাৰিলোহেঁতেন কিন্তু আপোনালোকৰ পেচেণ্ট বাটতেই গ'ল আজি গড়মূৰ মেডিকেলখনেই আমাৰ দুটা পেচেণ্টক মাৰিলে আমাৰ নালাগে আমাৰ মাজুলীৰ সকলোখিনিক তেওঁলোকে মাৰিম বুলিয়েই তাত আছে তেওঁলোকে ডাক্তৰ কৰা নাই ইনচাৰ্জ হিচাপে মানি মেলি ছাৰক মই গৰিহণা কৰিছোঁ তেওঁ প্ৰকৃততে ডাক্তৰ উপযুক্ত ব্যক্তি নহয় তেওঁ মানৱীয়তাৰ গুণ তেওঁৰ দৃষ্টিভংগী নাই তেওঁৰ দৃষ্টিভংগী নাই তেওঁ মানুহ নহয় পশু অসমৰ মাননীয় মুখ্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ছাৰে প্ৰশাসন যন্ত্ৰটোৰ ওপৰত ইমান গুৰুত্ব দিছে কিন্তু প্ৰশাসনে হিমন্ত বিশ্ব শৰ্মা ছাৰক গুৰুত্ব নিদিয়ে তেওঁলোকৰ অকল গাফিলতি গাফিলতি জনসাধাৰণৰ ওপৰত অত্যাচাৰ জনসাধাৰণক ধ্বংস কৰা শোষণ কৰাটোহে কিন্তু হিমন্ত ছাৰক ইয়াত জগৰ নাই মই ছাৰক বিনম্ৰ অনুৰোধ কৰোঁ ছাৰ মৰা মৰি গ'ল মোৰ নবৌ আৰু মোৰ ভতিজাটো থাকিল ভতিজাটো ক্লাছ টেনৰ নবৌকে আপুনি কিবা এটা সংক চাপন দি জীয়াই ৰাখক ছাৰ এই ইমান বিশ্বকৰ দুখীকেইজনে কৰায়ক্ত কৰি মানে উচিত শাস্তি কাৰদণ্ড দিব লাগে যাৱজীৱনী কাৰদণ্ড হ'ব লাগে গম পালে বাকী আৰু যি যিজন নিহত হৈছে সেই দুজন ব্যক্তি মানে চৰকাৰে পোহপালনৰ দায়িত্ব ল'ব লাগে বাকী আৰু যিজনী বিধৱা হৈ গ'ল তেখেতক চৰকাৰীভাৱে এটা সংস্থাপন দিব লাগে আৰু এই ৰোডত য'তে মানে ডিভাইডাৰ ডিভাইডাৰ মানে স্পীড ব্ৰেকাৰ স্থাপন কৰিব লাগে আচলতে কালি দিনৰ চাৰে বাৰমান বজাত যিটো ইয়াত দুৰ্ঘটনা সংঘটিত হ'ল সেইটো আচলতে দুৰ্ঘটনা নহয় এয়া আচলতে হত্যাকাণ্ডত আমি প্ৰতিভাস্থলীৰ পৰাই আমি জিলা প্ৰশাসনক মাজুলী জিলা পৰিবহণ বিভাগক সকীয়াই দিব বিচাৰিছোঁ যিজন দোষী তেওঁলোকক তেওঁলোক দিব লাগে আমি ইয়াৰ পৰা সকীয়াই দিছোঁ এই যান বাহনৰ যি তীব্ৰতা ভয়াৱহ দুৰ্ঘটনা সংঘটিত হয় আমি অৱৰোধ কৰিছোঁ যোৱাকালি যিটো ঘটনা হৈ গ'ল আপোনালোকৰ সম সকলো জ্ঞাত একে ঘৰৰে দেউতাক আৰু ব বৰ পুতেকৰ মৃত্যু হৈছে যিটো মৃত্যু কাৰণ দ্ৰুতবগীত চলোৱা কেইজনমান বাইকাৰোহী তেওঁলোকে আজি প্ৰায় দহ পোন্ধৰ দিনৰ পৰা কণ্টিনিউ এইটো ৰাস্তাত উপদ্ৰৱৰ সৃষ্টি কৰিছে আৰু তেওঁলোকৰ উপদ্ৰৱত ইয়াত মানুহ থাকিব নোৱাৰা হৈছে আৰু আমি বিচাৰিছোঁ যে পৰিয়ালটোৱে উচিত ব্যৱস্থা পাওক ক্ষতিপূৰণ পাওক লগতে এই ৰাস্তাত যিখিনি কৰণীয় কাৰ্যসূচী প্ৰশাসনৰ ফালৰ পৰা আছে স্পীড ব্ৰেকাৰকে ধৰি যিখিনি কৰিলে দুৰ্ঘটনা পৰা পতিত হ'ব ৰক্ষা পৰিব পাৰি সেই ব্যৱস্থা কৰক নতুবা আমি ইয়াতকৈ জঙি আন্দোলনৰ সৃষ্টি কৰিম এয়া আমি প্ৰশাসনক সকীয়াই দিছোঁ